Hello everyone, Studywithdaisy এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। First of all, a big congratulations to all of you যিসকলে ADRE exam পাস কৰিছে আৰু যিসকলে কৰা নাই তেওঁলোক হতাশ হ'ব নালাগে কিয়নো সকলোৱে অলৰেডি গম পাইছে যে এটা হিউজ ভ্যাকেন্সিজ আহি আছে। জুলাই মাহত তাৰ নটিফিকেশন আহিব বুলি অলৰেডি CM ছাৰে টুইট কৰিছে। গতিকে কিমান নাম্বাৰ পোষ্ট ওলাব বা কি ডিপাৰ্টমেন্টত ওলাব সেইখিনি এতিয়া মই ডিসকাস নকৰো, সকলোৱে জানে। এতিয়া এই ভিডিওটো আমি আলোচনা কৰিব ওলাইছো যে এবাৰৰ যিখিনি ভ্যাকেন্সি আহি আছে কেনেকৈ প্ৰিপেয়াৰ কৰিম। ফাৰ্ষ্টত হৈছে আমি সিলেবাস জানিব লাগিব, তাৰ পিছত আমাৰ ষ্টাডি প্ল্যান এটা কৰিব লাগিব, তাৰ পিছতহে আমি সেই প্ল্যানটো আমি কি কৰিব লাগিব এক্সিকিউট কৰিব লাগিব। এতিয়ালৈকে অফিচিয়েল সিলেবাস আহা নাই, তথাপিও আমি প্ৰিভিয়াস পেপাৰ চাই আমি গম পাওঁ যে কি ধৰণৰ হ'ব পাৰে প্যাটাৰ্নটো, যেনেকৈ কোৱান্টছ থাকিবই, ৰিজনিং থাকিব, ইংলিছ থাকিব, জিকে থাকিব, কম্পিউটাৰ কুইজ এনে ধৰণেৰে থাকিব। গতিকে ডিটেইল সিলেবাস নহালৈকেও আমি এইখিনি আমি প্ৰিপাৰেচন আৰম্ভ কৰিব পাৰো। তাৰ পিছত আৰু কথা হ'ল যে ষ্টাডি প্ল্যানটো আমি কেনেকৈ কৰিম, কিয়নো সকলোৰে কাৰণে পঢ়াৰ টাইমিং বেলেগ হয়, সকলোৰে আৰু ষ্ট্ৰং পইণ্ট বা উইক পইণ্ট বিলাক বেলেগ হয়। কোনটো সাবজেক্টত আমি কিমান এফৰ্ট দিম সেইখিনি আমি প্ৰথমে নিজৰ যেটো প্ৰিপাৰেচন লেভেল আমি হেতু আমি নিজে মানে এটা কি কৰি ল'ব লাগিব, আমি নিজে ৰেডি কৰি ল'ব লাগিব। কিয়নো আমি বিশেষকৈ প্ৰিপাৰেচনৰ ক্ষেত্ৰত কোৱান্টছ আৰু ইংলিছ সেকশনটো বেছি ফোকাস কৰিব লাগে, কিয়নো কোৱান্টছ আৰু ইংলিছ হৈছে স্কোৰিং টপিক, স্কোৰিং সাবজেক্ট। গতিকে সেইখিনি যদি আমাৰ ষ্ট্ৰং থাকে তেতিয়া হলে আমি মানে মার্কস পোৱাত বেছি ইজি হৈ যায়। কাৰণ জিকে সিলেবাস যিমানখিনি থাকে বা যেনেকুৱা থাকে, জিকে কথা আমি ক'ব নোৱাৰো যে এইকেইটা কুৱেশ্যনে আহিব। গতিকে আমি জিকে ডেইলি প্ৰেক্টিস কৰিব লাগিব, জিকেও আমি পঢ়িব লাগিব। কিন্তু জিকেৰ ওপৰত আমি ফুলি ডিপেন্ডেন্ট হ'ব নোৱাৰো যে আমাৰ জিকে ইমানখিনি পঢ়া হৈ গৈছে মানে ম্যাথছ আৰু ইংলিছ অলপ কম কৰিলে হ'ব, তেনেকুৱা নহয়। গতিকে ম্যাথছ আৰু ইংলিছ সদায় প্ৰেক্টিস কৰিবই লাগিব। তাৰ পিছত আমি মানে জিকেৰ পাৰ্টটো ডেইলি অলপ চাব লাগিব আৰু লগতে কাৰেন্ট এফেয়াৰ্সটো ডেইলি চাই গলে বেছি ভাল হয়। কিয়নো সদায় যিখিনি মানে ডে টু ডে হৈ আছে সেইখিনি একেবাৰে পঢ়ি গৈ থাকিলে আৰু লাষ্টত মানে যেতিয়া এক্সামৰ আগে ৰিভিজন কৰিলে সেইখিনি হৈ যায়। আৰু লগতে ৰিজনিংও তেনেকৈ অলপ প্ৰেক্টিস কৰিব লাগিব, ৰিজনিংটো বেছি টাফ নহয়। আমি এই ভিডিওৰ যিখিনি সিৰিজ আৰম্ভ কৰিম বুলি ভাবিছো তাতে আমি কি কভাৰ কৰিম হেতু হৈছে ফাৰ্স্ট হৈছে আমি সিলেবাসটো এনালাইজ কৰিব লাগিব, কি আহে বা কি আহিব পাৰে। কিয়নো সিলেবাস এতিয়ালৈকে ডিটেইলছ আহা নাই, তথাপিও আমি এইখিনি ওপৰত বেসিক্যালি আমি আৰম্ভ কৰিবই পাৰো এতিয়া। আৰু তাৰ পিছত ট্ৰাই কৰিম যে যেতিয়া ডিটেইল সিলেবাস আহিব গোটেই টপিকসবোৰ কভাৰ কৰাৰ কাৰণে। আৰু নেক্সট হৈছে ADRE কুৱেশ্যন পেপাৰ এনালাইসিস। ADRE যিখিনি লাষ্ট ইয়াৰ হৈ গৈছে 22ত, সেই কুৱেশ্যন পেপাৰখিনি আমি গোটেইখিনি এনালাইজ কৰিব ট্ৰাই কৰিম আৰু তাৰ ওপৰত বেস কৰি তেনেকৈ আমি কিছুমান মক পেপাৰ ৰেডি কৰিম আৰু সেই মক পেপাৰবোৰ মানে প্ৰেক্টিস কৰিবৰ কাৰণে সুবিধা হোৱাৰ কাৰণে। আৰু নেক্সট হৈছে প্ৰিভিয়াস পেপাৰ এনালাইসিস। এইটো খুবেই বেছি ইম্পৰ্টেন্ট হয়, কিয়নো দেখা যায় যে ষ্টেট গভৰ্ণমেন্টৰ এক্সাম বিলাকৰ ক্ষেত্ৰত ক'বলৈ ওলাইছো মানে যিমান বিলাক এক্সাম হৈ গৈছে সেই কুৱেশ্যন পেপাৰবোৰ যদি আমি সলভ কৰি প্ৰেক্টিস কৰিব পাৰো তেতিয়া হলে সেই ধৰণৰ ম্যাথছৰ কুৱেশ্যন বা ইংলিছৰ কুৱেশ্যন সেই কুৱেশ্যন প্যাটাৰ্ন বিলাক মানে ৰিপিট হয়। গতিকে এই প্ৰিভিয়াস পেপাৰ এনালাইসিসটো খুব বেছি ইম্পৰ্টেন্ট হয়। আৰু ইয়াতে Studywithdaisy এই চেনেলটোত অলৰেডি বহুত এক্সামৰ পেপাৰ এনালাইজ কৰা হৈ গৈছে আৰু এতিয়া নেক্সট আমি যিখিনি ADRE কাৰণে সিৰিজ ষ্টাৰ্ট কৰিব ওলাইছো সেই সিৰিজত মানে আমি মেইনলি প্ৰিভিয়াস ইয়াৰ পেপাৰ এনালাইজ কৰিম। সাবজেক্ট ওয়াইজ প্ৰিভিয়াস ইয়াৰ পেপাৰ এনালাইজ কৰা হ'ব, কোৱান্টছৰ, ৰিজনিংৰ, জিকেৰ, ইংলিছৰ তেনেকৈ গোটেইখিনি এনালাইজ কৰা হ'ব। গতিকে এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, কাৰণ এই নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে এটাৰ পিছত এটাকৈ ভিডিও আহিয়ে থাকিব। নেক্সট হৈছে মক পেপাৰ এনালাইসিস। এতিয়া যেহেতু কোৱা হৈছে যে আমি মক পেপাৰো ৰেডি কৰিম, ফাৰ্ষ্টত আমি যিখিনি প্ৰিভিয়াস পেপাৰ আৰু লগতে সিলেবাসখিনি অলপ আগুৱাই যোৱাৰ পিছত আমি লাহেকে মক পেপাৰ ৰেডি কৰি উলিয়াম আৰু সেই মক পেপাৰ বিলাক
গৈ প্ৰেক্টিছ কৰিব পাৰিব আমাৰ যেটো এটা এক্সাম পৰ্টেল আছে Studywithdaisy এটা পৰ্টেল আছে সেই পৰ্টেলটোত গৈ পেলাই লগইন কৰি মানে মক দিব পাৰিব আৰু যি সকলে ADRE কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট দিছিলে তেওঁলোকে অলৰেডি গম পায়ে কেনেকৈ কৰিব লাগে সেইখিনি বাৰু পিছত কোৱা হ'ব যে মক পেপাৰ কেনেকৈ এটেম্প কৰিব লাগে মক পেপাৰ কেনেকৈ পৰ্টেলত গৈ লগইন কৰিব লাগে সেইখিনি কোৱা হ'ব আৰু মক পেপাৰ দিয়াৰ পিছত সেই পেপাৰখিনিও আকৌ এনালাইজ কৰা হ'ব গতিকে ফাৰ্স্ট আমাৰ কি হৈছে আমাৰ গোটে প্ৰিপাৰেচনৰ কথাটো আমি এনে ধৰণে ল'ব লাগিব ফাৰ্স্ট সিলেবাস এনালাইসিস কৰি আমি গোটে সিলেবাসটো কভাৰ কৰিব ট্ৰাই কৰিম আৰু কভাৰ কৰাৰ পিছত আমি মক পেপাৰবোৰ প্ৰেক্টিস কৰিম আৰু এনালাইজ কৰিম আৰু পৰীক্ষাৰ আগে আগে ষ্টাডি মেটেৰিয়েল যিবিলাক থাকিব সেইবিলাক আমি প্ৰেক্টিস কৰিম আৰু এইখিনতে ক'বলৈ ওলাইছো যে যেহেতু ষ্টাডি মেটেৰিয়েলৰ কথা ক'লোৱে ষ্টাডি মেটেৰিয়েল বিলাক আমি লাহেকৈ যেনেকৈ জিকেৰ কাৰণে ইংলিছৰ কাৰণে আমি ষ্টাডি মেটেৰিয়েল ৰেডি কৰি আছো সেইখিনিও PDF হিচাপে পাব আৰু ডে টু ডে কুইজ এটেম্প কৰিবৰ কাৰণে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব টেলিগ্ৰাম চেনেলত সদায় তেনেকৈ কুইজ দি থকা হয় সাবজেক্ট ওয়াইজ আৰু লগতে ষ্টাডি মেটেৰিয়েলো প্ৰভাইড কৰা হয় নেক্সট আহিলে ৰিকমেন্ডেড বুকস কি বুকস চাব লাগে আজিকালি দেখা যায় যে প্ৰায় বিলাকে মানে ইউটিউবৰ ওপৰতে ডিপেন্ড কৰে বা ইউটিউবৰ ভিডিও চাই তাতে আমি বিভিন্ন ধৰণৰ এক্সামৰ কোৱেশ্চন পেপাৰ বিলাক ডিসকাস কৰো কিন্তু তাৰ লগতে আমাৰ যেটো সিলেবাস হয় সেই সিলেবাসৰ এটা মানে ভালকৈ ষ্টাডি কৰা খুব দৰকাৰ আমি অকল কোৱেশ্চন কিটা প্ৰেক্টিস কৰিলে নহব সেই কাৰণে আমি কিতাপো পঢ়িব লাগে কাৰণ তাত কিছুমান ডিটেইলছত যেহেতু কিতাপত থাকে গতিকে সেই কিতাপবোৰ আমি পঢ়ি তাৰ পিছত যদি আমি কোৱেশ্চন প্ৰেক্টিস কৰো বেছি ইজি হয় ইয়াতে যেনেকৈ লুচেন্টৰ জিকেৰ কথা কোৱা হৈছে লুচেন্টৰ এখন অবজেক্টিভ আছে এখন সাবজেক্টিভ আছে গতিকে সেই প্ৰথমে সাবজেক্টিভখন পঢ়ি লৈ তাৰ পিছত অবজেক্টিভখনৰ যদি প্ৰেক্টিস কৰা হয় বেছি সুবিধা হয় তেনেকৈ ইংলিছৰো বুকছৰ নাম দিয়া হৈ আছে আৰু নেক্সট আহিলে ৰিকমেন্ডেড বুকস কি বুক ৰিকমেন্ড কৰো আমি আজিকালি সকলোৱে ইউটিউব ভিডিও চাও তেনেকৈ কোৱেশ্চন পেপাৰ প্ৰেক্টিস কৰো কিন্তু কোৱেশ্চন পেপাৰ প্ৰেক্টিস কৰাৰ লগতে আমাৰ মেইন হ'ব যে আমি গোটে সিলেবাসটো ভালকৈ পঢ়িব লাগিব ডিটেইলছ সিলেবাস জানাৰ পিছত ডিটেইলছ ষ্টাডি কৰাৰ পিছত আমি কোৱেশ্চন পেপাৰ যেতিয়া প্ৰেক্টিস কৰিম আমাৰ কাৰণে বেছি সুবিধা হয় সেই কাৰণে কেইখনমান কিতাপৰ লিষ্ট দিয়া হৈছে এই কিতাপ কেইখন যদি ল'ব খোজে তেনেহলে ডেসক্ৰিপচন বক্সত তাৰ লিংক দিয়া হৈ আছে ল'ব পাৰিব আৰু যেনেকৈ ফাৰ্ষ্টত দিয়া আছে লুচেন্টৰ জিকেৰ কথা জিকেৰ লুচেন্টৰ সাবজেক্টিভখন ফাৰ্ষ্টত পঢ়িব লাগে সাবজেক্টিভখন পঢ়ি হোৱাৰ পিছত অবজেক্টিভখনৰ কোৱেশ্চনবোৰ প্ৰেক্টিস কৰিলে বেছি ইজি হয় তেনেকৈ আৰু ইংলিছৰ আৰু কোৱান্টছ ৰিজনিং এই সকলোখিনি দিয়া হৈ আছে এইখিনি যদি ভালকৈ পঢ়া হয় তাৰ পিছত লগতে কোৱেশ্চন পেপাৰ প্ৰেক্টিস হয় তেতিয়া হলে মানে প্ৰিপাৰেচনটো খুব বেছি ভাল হ'ব আৰু নিজৰ ওপৰত কনফিডেন্সটো আহিব যেতিয়া ডিটেইল সিলেবাসটো ডিটেইলছ কৈ মানে ষ্টাডি কৰা হ'ব তেতিয়া বেছি সুবিধা হ'ব আৰু ইয়াতে আসাম ইয়াৰবুকখন খুবেই ইম্পৰ্টেন্ট হয় কিয়নো আসাম ইয়াৰবুকত ডিটেইলছ কৈ গোটেইবিলাক ইনফৰমেশন আছে আসাম জিকে ৰিলেটেড গতিকে এইখন খুব ইম্পৰ্টেন্ট হয় আৰু এইখিনিতে আমি জনাব খুজিছো যে আসাম জিকেৰ কাৰণে স্পেশালি ষ্টাডি মেটেৰিয়েল ৰেডি কৰা হৈ আছে যেটো আমাৰ মানে ভিডিও সিৰিজবোৰ আৰম্ভ হোৱাৰ লগে লগে আপোনালোকে পাই যাব আৰু ইয়াৰ পৰা যদি যিকোনো এখন বুক ল'ব খোজে তেতিয়া হলে ডেসক্ৰিপচন বক্সত তাৰ লিংক পাব তাৰ পৰা ল'ব পাৰিব আৰু মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব নাপাহৰিব তাৰ লিংকটো ডেসক্ৰিপচন বক্সত দিয়া হৈ আছে তাত ডেইলি কুইজ প্ৰভাইড কৰা হয় গতিকে সেই কুইজবোৰ এটেম্প কৰিব পাৰিব আৰু এতিয়ালৈকেও যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব থ্যাংক ইউ